কথাটো হ'ল কি, আমাৰ যিটো চিনাই গোহাঁইগাঁও নামঘৰৰ পৰা মেলেকী সংযোগী যিটো পথ, আজি মই জন্ম হোৱাৰ পৰাই দেখি আহিছোঁ যে 20 বছৰ হ'ল আৰু এতিয়া কোনো ধৰণৰ উন্নতি পথে একো দেখা নাই। মানে আহে 2-4-5 বছৰমান আগতে আহিছিলে, ৰাস্তা বহল কৰিলে, ভাবিলোঁ এবাৰ ৰাস্তাটো আহিব, কিন্তু নাই। 2 গাড়ীমান মাটি পেলালে, ক'ব নাযাওঁ যে টকা খাইছে কিবা কৈছে, তেওঁলোকে অন্ততঃ ভাবিব লাগে যে মানুহ কিঘৰৰ অৱস্থা কি হ'ব। তেওঁলোকে নালাগে পকী কৰি দিব, নালাগে ইটা পৰা ৰাস্তাও আমাক নালাগে, অকল শিল দুটামান আৰু বালি কেইগাড়ীমান পেলাই যদি আমি স্কুল অহা যোৱা কৰিব পাৰোঁ। বেমাৰী ঘৰত ককা আছে, যদি ককাৰ কেতিয়াবা যদি কিবা অকস্মাতে কিবা হৈ যায় কোনে ৰিস্ক ল'ব? সেইটো এনেকুৱা ৰাস্তাত আমি মেডিকেল পামগৈনে সোনকালে? সেইটো তেখেতলোকে কিয় ইমান নিজৰ কথা বহুত দেখি আহিছোঁ, এতিয়া ক'বলৈ নাযাওঁ, এইবিলাক অকল ৰাস্তা কথাটোৱে কৈছোঁ, বহুত দেখি আহিছোঁ। তেখেতলোকে আহিব কামৰ নামত ট্ৰেক্টৰকেইখন 2 এবাৰ ঘূৰাব, বালি পেলাব, তাৰপিছত নাই, বহুত বছৰলৈ নাই। আজি এইটো ৰাস্তাত কোনো অহা যোৱা কৰিব নোৱাৰে, আলহী আহিব মোক ফোন কৰিব যে ভণ্টি কোনফালে যাম তোমাৰ ঘৰলৈ। ঘিলামৰা চিনাই গোহাঁইগাঁও মেলেগী সংযোগ হৈ এই পথটো মানে আমি আজি প্ৰায় 15-20 বছৰতকৈ বেছি, মানে মোৰ আজি বিয়া পতাই মোৰ 25 বছৰ হ'ল, মানে মই আহিব পাই মানে এনেকুৱা দেখি আছোঁ যে এই ৰাস্তাটো মানে আমাৰ ল'ৰা ছোৱালী স্কুললৈ যাবৰ কাৰণে মানে ইমানেই কষ্ট হয় নহয়, আমিও ওলোৱা সোমোৱা কৰিবৰ কাৰণে, বজাৰ সোমোৱা কৰিবৰ কাৰণে যাবৰ কাৰণে আমি মানে ইমানেই কষ্ট হয়, এআঁঠু বোকাত পৰি যাব লাগে। কিন্তু আমাৰ বৰদৈবাম পঞ্চায়তৰ প্ৰেচিডেণ্টজনৰ ঘৰ নিচে কাষতে, তেওঁ মানে আমাক এদিনো খবৰ ল'বলৈ নাহিলে মানে আজি কেইবাবছৰ হৈ গ'ল। তেওঁ আগতে তেওঁ হেৰি হৈছে কি মেম্বাৰ হৈছে, সেই তেতিয়াও খবৰ নল'লে, এতিয়া তেওঁ প্ৰেচিডেণ্ট, এতিয়াও খবৰ নল'লে। কিন্তু এতিয়া আমি মানে ইমানে কষ্ট ভুগিছোঁ নহয়, ল'ৰা ছোৱালী মানে কান্দি যায়গৈ, বোকাই মানে লুতুৰি পুতুৰি ঘূৰি আহে, বৰষুণৰ পৰা বোকাই পানীয়ে কাপোৰ কানি ঘূৰি আহে, জোতা মোজা আজিকালি স্কুললৈ জোতা মোজা পিন্ধি নোযোৱাকৈ যাব নোৱাৰি, জোতা মোজাত বোকা লাগে, ল'ৰা ছোৱালী আহি সদায় কান্দি বহি, সদায় পেয়া পেয়া বহি, আৰু আলহী এজন আহিলেও মানে কি আমি কি বুলি কয় লোকৰ লেটিনৰ তলেদি অহজা কৰিছোঁ। এতিয়া এইবছৰ লোকৰ লেটিনৰ তলেদি অহজা কৰিছোঁ, লেটিনৰ তলেদি আমাৰ আলহী অনা নিয়া কৰিবলগীয়া হৈছে, মটৰচাইকেল গাড়ী গোৱাটো আমাৰ উলিয়াবলৈ কোনোদিনে সাধ্যই নাই। তাৰপৰা সেই ইমান কষ্ট খাই থকা গতিকে মানে আমাৰ বোকাপানী হোৱাৰ পৰা আমি যথেষ্ট মানে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে, কাৰণ কেলৈ এতিয়া এইফালেদি ল'ৰা ছোৱালীবোৰ আমাৰ এইপিনে এখন গাঁও আছে, ল'ৰা ছোৱালীবিলাক পঢ়া শুনাৰ ক্ষেত্ৰত ধৰি লওক স্কুল কলেজ আহিবলৈ অসুবিধা, এতিয়া মাকবিলাকে চব বা দেউতাকবিলাকে দায়িত্ব লৈ লৈ ৰাস্তাত পকা ৰাস্তাত ওলাবগৈ লাগে, এতিয়া গাড়ী মটৰ লৈতো যাব নোৱাৰা অৱস্থা হয়। এতিয়া বৰ্তমান এতিয়া যিটো পৰ্যায়ত আছে সেইটো এতিয়া আজি বতৰটো অকণমান মুকলি কাৰণেহে, নহ'লেতো একেবাৰে এইবিলাক চব বোকাই হয় তেওঁলোকে।